ৱেলকাম বেক টু কোৱালিটিক ওৱান হেল্ল' গাইজ আজি লৈ আহিছোঁ কিছুমান ইম্পৰ্টেণ্ট কেমেষ্ট্ৰি এমচিকিউজ স্পেচিয়েলি ফৰ অইল ইণ্ডিয়া লিমিটেড পি চি এম প'ষ্ট চ' চাইন অন স্ক্ৰিন টপত দিয়া আছে কুৱেশ্যন কি আছে সেই কুৱেশ্যন ফাৰ্ষ্ট কুৱেশ্যন ফাৰ্ষ্ট কুৱেশ্যন দিয়া আছে কনচিডাৰিং ৱাটাৰ এজ এ উইক ফিল লাইগেন দ্য নাম্বাৰ অফ আনপেয়াৰ ইলেক্ট্ৰনছ ইন এম এণ্ড এইচ টু অ' ছিক্স টু প্লাছ একচুৱেলি এইটো হ'ব মেংগানিছ এইচ টু অ' ছিক্স হ'ব একচুৱেলি এইটো লিখাটো ঠিকভাৱে হ'ব পৰা নাই স্পেচিয়েল প্ৰিণ্টত মই দি দিছোঁ এইচ টু অ' ব্ৰেকেট ইয়াত ছিক্স হ'ব আৰু ইয়াত টু প্লাছ আইন থাকিব ঠিক আছে কনচিলিং ৱাটাৰ এজ এ উইক ফিল লাইগেণ্ড দ্য নাম্বাৰ অফ আনপেড ইলেক্ট্ৰনছ ইন এম এন এইচ টু অ' ছিক্স টু প্লাছ উইল বি কি হ'ব অপচনছত আছে থ্ৰী ফাইভ টু ফ'ৰ থ্ৰী ফাইভ টু ফ'ৰ ঠিক আছে এতিয়া মেংগানিজ এইচ টু অফ ছিক্স টু প্লাছ আয়ন আছে এইখন এটা ফৰ্মেট আছে বা এটা প্ৰচেছ আছে তাৰ দি আমি চল্ভ কৰোঁ উইক ফিল লায়েগেন বুলি সেইটো আপোনালোকে ষ্টাডি কৰিব লাগিব উইক ফিল লাইগেন বুলি উইক মানে উইক হয় আপনার যইক উইক উইক আয়ন থাকিব পে বা উইক ইলেকট্রনস স্পেশালি উইথ ইলেকট্রনস উইক হয় তার উপর ডিপেন্ড করে পিনি সেই বস্তু হয় ঠিক আছে ইয়ার ক্যেক্ট অ্যান্সার মনত হক ইয়ার ক্যেক্ট অ্যান্সার হব অপশন বি কোয়েশন নম্বর ওয়ানর ক্যেক্ট অ্যান্সার হব অপশন বি ফাইভ ফাইভ আনপেয়ার ইলেকট্রনস থাকিব তার মানে পেয়ার নোহা পাঁচটা ইলেকট্রন থাকিব ফাইভ ইজ দ্য ক্যেক্ট অ্যান্সার ইয়াত মনত হক এই এম চি ইউত ফাইভ এনচাৰ হ'ব এতিয়া যাওঁ আমি কুৱেশ্যন নম্বৰ টু কুৱেশ্যন নাম্বাৰ টু দিয়া আছে দ্য এটমছফেয়াৰিক গেছ উইচ কেনট প্ৰডিউচ গ্ৰীণ হাউচ ইফেক্ট কোনটো তল অপশ্যনৰ এটমছফেৰ গেছ যোনটো গ্ৰীণ হাউচ ইফেক্ট প্ৰডিউচ কৰিব নোৱাৰে অপশ্যন চাওঁ নাইট্ৰজেন ৱাটাৰ কাৰ্বন ডাই অক্সাইড অজেন অ' থ্ৰী মানে অজেন বাকী এন টু নাইট্ৰজেন হয় এইচ টু অ' ৱাটাৰ হয় ইয়াৰ পৰা গ্ৰীণ হাউচ ইফেক্টত যদি চাওঁ কাৰ্বন ডাই অক্সাইড প্ৰডিউচ কৰে অজেনো প্ৰডিউচ কৰে প্ৰডিউচ নকৰা যদি আমি ক'ব যাওঁ সেইটো হ'ব অপশ্যন নাম্বাৰ ওৱান নাইট্ৰজেন নাইট্ৰজেন এটমছফেৰী গেছ যোনটো গ্ৰীণ হাউচ ইফেক্ট প্ৰডিউচ নকৰে মনত থ'ব নাইট্ৰজেন ইজ দ্য কাৰেক্ট এনচাৰ ফৰ দিছ কুৱেশ্যন নেক্সট কুৱেশ্যন আমি মুভ কৰোঁ নেক্সট কুৱেশ্যন কি আছে কুৱেশ্যন নাম্বাৰ থ্ৰী থাৰ্মপ্লাষ্টিকছ আৰ কি হয় থার্মোপ্লাস্টিকার অপশন এ লিনিয়ার পলিমার্স অপশন বি সফট অর মেল্টেড অন হিটিং মল্টেন পলিমার্স ডেট ক্যান বি মল্ডেড ইন ডিজায়ার শেপ অল অব দ্য এবভ আর কারেক্ট লিনিয়ার পলিমার্স অপশন বি কলে সফ মানে সফট আর মেল্ট হয়ে যাব পারে হিট করলে মেল্ট হয়ে যায় আর মল্টেন পলিমার্স দ্যাট মিন্স ডেট কেন বি মল্ডেড ইন ডিজায়ার শেপ যিকোনো আমি শেপ পারো ছাপ'জ সেইটো এটা ৰেক্টেংগল বনোৱা ৰেক্টেংগল ক'লে ভুল হ'ব কাৰণ এইবোৰ থ্ৰী ডি ডায়েগ্ৰাম হ'বতো যদি মই কওঁ এইটো এটা কীবইড হৈ আছে তাক মই যদি মল্ড কৰোঁ ম'ল্ড কৰি পিনে মই তাক কিউব বনাই দিব পাৰিম তাক মই কিউব বনাই দিব পাৰিম জাষ্ট ফৰ এক্সাম্পল বুজক জাষ্ট ফৰ এক্সাম্পল এতিয়া কৈছে থাৰ্মপ্লাষ্টিক কি ইয়াত দুই ৰকমৰ প্লাষ্টিক থাকে এটা হ'ল আপোনালোকৰ থাৰ্মপ্লাষ্টিক যোনটো অপশ্যনেল আছে আৰু এটা থাকে আপোনালোকৰ থাৰ্মচেটিং প্লাষ্টিক তে সেইবোৰ কি হয় সেইবোৰতো আপোনালোকে থিয়ৰী ক্লাছত গম পাব থাৰ্মচেটিং প্লাষ্টিক কি হয় বা থাৰ্মপ্লাষ্টিক কি হয় এইবোৰ থিয়ৰী ক্লাছত বুজোৱা হয় থাৰ্মচেটিং প্লাষ্টিক থাৰ্মপ্লাষ্টিক ঠিক আছে এতিয়া থাৰ্মপ্লাষ্টিক একচুৱেলি থাৰ্মপ্লাষ্টিক মানুহ ধৰক এইটো আপোনালোকে যিমানখিনি অপশ্যন দেখিছে লিনিয়াৰ পলিমাৰ বা ছফ্ট এণ্ডৰ মেলটেড অন হিটিং মল্টেন পলিমাৰ্ছ ডেট কেন বি মল্টেড ইন ডিজায়াৰ চেপ যিকোনো আমি শ্বেপ থেপ দিব পাৰোঁ ছফ্ট হ'ব পাৰে মেল্ট হ'ব পাৰে এই প্রত্যেকটা অপশন কারেক্ট হয় তো অপশন ডি সরি অপশন এ ভুলভাবে দিয়া আছে অপশন ডি হব এটু অপশন ডি অল অফ দ্য এবভ আর কেক্ট ইয়াত অল অফ দ্যবোভ কারেক্ট হবো ঠিক আছে আর মোস্ট প্রবেবলি যান কম্পিটিটিভ এক্সাম হয় মেক্সিমাম কেসত এটা বস্তু থব আউট অফ টেন কয়েশন আউট অফ টেন কোয়েশন সেভেন সেভেন কয়েশনত য'ত অল অফ দ্য এভভ আপুনি দেখে অল অফ দ্য এব'ভ দেখে সেই অপশ্যনটোত টিক মাৰি দিব যদি আপুনি নেজানে ট'টেলিয়ে নেজানে কুৱেশ্যনটো কি হয় বা কোনো অপচনছৰ পৰা আইডিয়া পোৱা নাই বা কুৱেশ্যনৰ পৰা কোনো আইডিয়া পোৱা নাই যদি টুক্কা মাৰিব বিচাৰিছে তেতিয়া অল অফ দ্য এব'ভ অপশ্যনটো আউট অফ টেন টাইমছ ছেভেন টাইমছ কাৰেক্টহে হয় বেছিভাগ কেছত বাট আনলাকিলি কিছুমান কেছত কাৰেক্ট নহয় ত' তাতকৈ বেটাৰ হ'ব আপুনি যদি বেচিকেলি পঢ়ি পিনে যায় এম চি কো প্ৰেক্টিচ কৰি যায় সেইটোৱে বেটাৰ হ'ব আজি যেন ইট ইজ ছেকেণ্ডেৰী অপচন অ'কে ত' ইয়াৰ অপশ্যন কাৰেক্ট হ'ব অল অফ দৰ কাৰেক্ট থাৰ্মপ্লাষ্টিক নেক্সট কুৱেশ্যন ছ'প ছ'প ইজ এ ছ'ডিয়াম আৰু পটেছিয়াম চল্ট অফ চ'প মানে কি এতিয়া চ'প মানে চবেই জানে ঠিক আছে এতিয়া কৈছে যে এইটো কি ছ'ডিয়াম আৰু পটেছিয়াম চল্ট দি হয় ঠিক আছে ইজ এ ছ'ডিয়াম আৰু পটেছিয়াম চল্ট অফ কিহর হয় কোন ধরনের এসিডর হয় কোন ধরনের এসিডর হয় ইয়াত দিয়া আছে স্টেরিক এসিড অলিক এসিড প্যালমিটিক এসিড বা অল অল্প ডাইব সব এসিড দি ঠিক আছে ইয়াত চল অপশন আছে কিন্তু সব জায়গা দ্য এভ ক্যেক্ট নহবও পারে সব জায়গাত দ্য ড্রাইব কারেক্ট নহবও পারে সেই কারণে কোথাও বেসিক এমসি কিউ নলেজ হবই লাগবে যদি দ্য অল্প অপশন যাব লাগে ইয়াত কি হ'ব ইয়াত কাৰেক এন্সাৰ হ'ব ষ্টেৰিক এচিড আৰু বেচিকেলি ইয়াত কমন চেন্সৰ কথাও আছে কমন চেন্সৰ কথাও যদি চাব যায় কমন চেন্স যদি কওঁ ইয়াত কৈছে যে পটেছিয়াম চল্ট আৰু ছ'ডিয়াম চল্পৰ কথা ডেট মিনছ যিকোনো পাৰ্টিকুলাৰ এটা এচিডৰ ওপৰত হ'ব তিনি ধৰণৰ এচিড দি থিয়াছলি ইম্পচিবল তিনিটা এচিডৰ ৰিয়েকশ্যন তাত হ'বই নোৱাৰে ছ'ডিয়াম আৰু পটেছিয়াম চ'ল্ডত তো সেই বস্তুটোও মাথাত থ'ব লাগিব যদি আপুনি নেজানে ট'টেলি নেজানে কুৱেশ্যনটো কি এনচাৰ হ'ব সেইবোৰ বস্তু মাথাত আনিব লাগিব এক্সাম হলত কাৰণ একজাম হলৰ ছিটুৱেশ্যন বেলেগে থাকে নাৰ্ভাছনেছ থাকে বহুত ধৰণৰ বস্তু থাকে জনা বস্তু পাহৰি যায় মানুহে তো বহুত ধৰণৰ বুজি পাইছে আৰু তো অপশ্যন এ ইজ দ্য কাৰেক্ট এন্সাৰ অপশ্যন এ ষ্টেৰিক এচিড ইজ দ্য কাৰেক্ট এন্সাৰ এইটোৱে মনত থ'ব লাগিব চ' পিজে চ' ডি আমৰ পটিশ্যন চল্ট অফ ষ্টেৰিক এচিড অ'কে নেক্সট কুৱেশ্যন আমি মুভ কৰোঁ মেবি দিস ইজ আওয়ার লাস্ট কুয়েশন ডেফিসেন্সি অফ ভিটামিন কে ক্রিয়েটস এটা ডেফিসিয়ি অফ ভিটামিন কে ক্রিয়েটস ভিটামিন কে কম হলে কি ডেফিসিয়েন্সি হো পারে মানুষটির ভিতর অপশন চাউ এক্সেসিভ ব্লিডিং ইন ইঞ্জুরি নাইট ব্লাইন্ডনেস স্কারবি বেড়ি বেড়ি এটা যদি আপনাদের সরু ক্লাসে যে পড়ি আসে ক্লাস সিক্স সেভেনতে বেসিক্যালি নাইট ব্লাইন্ডনেস স্কারি বেরি বেড়ি এই বুক কমন হয় কি কি ভিটামিন হয় ঠিক আছে যাৰ সেই নলেজটো ক্লিয়াৰ আছে সেই অপশ্যন এলিমিনেট কৰিও কৰিব পাৰিব অপশ্যন এলিমিনেট কৰিও কৰিব পাৰিব সেইটো এটা বেটাৰ ৱে হয় অপচন এলিমিনেট যদি আপোনাৰ ডাউট হৈ আছে বা বহুত ধৰণৰ লাগিছে দুটা অপশ্যনৰ ভিতৰত যোনবোৰ এটা হ'ব তো অপচনেল এলিমিনেট প্ৰচেছটো আপোনালোকে ইউজ কৰিব পাৰে এইবোৰ ছেকেণ্ডেৰী প্ৰচেছ হয় তো এতিয়া চাওঁ আমি অপচনেল এলিমিনেট প্ৰচেছ ইউজ কৰোঁ ফাৰ্ষ্ট চাওঁ নাইট ব্লাইণ্ডনেছ নাইট ব্লাইণ্ডনেছ যদি চাওঁ সেইটো হয় ভিটামিন এ কম হ'লে ভিটামিন এ কম থাকিলে নাইট ব্লাইন্ডনেস স্কার্বি স্কারবি হয় স্পেশালি ভিটামিন সি কম হলে ভিটামিন সি আর বেরি বেরি হয় ভিটামিন বি ওয়ান বা বি ভিটামিন বি ওয়ান কম হলে হয় তা আলটিমেটলি থাকি গেল কি এক্সেসিভ ব্লিডিং ইন ইঞ্জুরি তার মানে ভিটামিন কে যদি বডিত কম হয় তেতে অলপত যদি দুঃখ পায় আপনি কোবাত অলপত যদি দুঃখ পায় যত ব্লাড ওলায় তাত এক্সেচিভ ব্লিডিং হ'ব এজন নৰ্মেল হিউমেন বিং বা হেল্ডি হিউমেন বিঙত যিমান ব্লাড ওলায় তাতকৈ বেছি ব্লাড ওলাব এক্সেচিভ মানে বহুত বেছিয়েই ওলাব ত' ভিটামিন কে বডিত ধোৱাটো বহুত দৰকাৰ ঠিক আছে তাত আমি সেইটো জানিব পাৰিলোঁ আজি ত' এক্সেচিভ ব্লিডিং ইজ ইঞ্জুৰি ত' সেইটো কাৰেক্ট এন্সাৰ হয় আজিলৈ ইমানেই থাকিব মই আৰু কিছুমান ভিডিঅ' লৈ আহিম ফিজিক্সৰো লৈ আহিম মেথছৰো লৈ আহিম পি চি এম অ' এলৰ কাৰণে যিমানটো পাৰিম মই চেষ্টা কৰিম দিবলৈ কাৰণে आजले आजील इमेक प्लीज लईक शेअर अँड सब्स्राईब दॅनल थँक्यू